নমস্কাৰ। আমেৰিকাৰ এটা বিখ্যাত কনষ্ট্ৰাকশ্যন কোম্পানীৰ মেনেজাৰৰ অফিচত এদিন সন্ধিয়া হঠাতে হোৱা দুৱা লাগিল। কাৰণটো হ'ল যে সেই চহৰৰ এটা নতুনকৈ বনাবলৈ দিয়া চৰকাৰী বিল্ডিঙৰ যিটো ড্ৰয়িংটো সেইটো মেনেজাৰে বিচাৰি পোৱা নাই। এটাটো বৰ ডাঙৰ সমস্যা হৈ পৰিছে, কাৰণ সেইটো যদি নাপায় হয়তো মেনেজাৰ তাৰ কাৰণে চাকৰি যাব পাৰে। সকলোৱে বিচাৰিছে, বহুত দেৰি বিচৰাৰ পিছত মেনেজাৰে কি ক'লে, তেওঁ এটা অন্ধকাৰ ৰুমত বহিলেগৈ, আৰামে চকী এখনত বহি 10 মিনিট তাতে তেওঁ বহিলে চকু বন্ধ কৰি। তাৰপিছত 10 মিনিটৰ পিছত তেওঁ ওলাই আহি তেওঁৰ ছেক্ৰেটেৰীজনীক ক'লে, ৰ'বা মই পাইছোঁ নেকি বিচাৰি। আৰু তেওঁ এখন হোটেললৈ ফোন কৰিলে, ফোন কৰি হোটেলৰ মালিকক ক'লে যে 10 দিন আগতে মই আপোনালোকৰ হোটেলত আহিছিলোঁ, ডিনাৰ কৰিছিলোঁ, আপোনালোকে মই তাতে চাওকচোন এখন মই ড্ৰয়িং এৰি থৈ গৈছোঁ নেকি। আৰু হয় সেইমতে হোটেলৰ মালিকে তাত বস্তুটো পালে আৰু এওঁক জনালে যে আমি পালোঁ। আৰু এতিয়া সেই মেনেজাৰজনে যে তেওঁ মেমৰীৰ পৰা সেই তথ্যটো উলিয়াই আনিব পাৰিলে তাৰ কাৰণটো জানেনে? কিয়নো তেওঁ SMCM কোৰ্চ কৰিছিল। এইটো কি বস্তু SMCM? চিলভা মাইণ্ড কণ্ট্ৰল মেথড। চিলভা মানে এই কোৰ্চটোৰ যিজনে আৱিষ্কাৰ কৰিছিল জোচ চিলভা, তেওঁ এজন ৰেডিঅ' ইঞ্জিনিয়াৰ আছিল আৰু 1960 আৰু 70 দশকৰ মাজত তেওঁৰ এই কোৰ্চটো খুব জনপ্ৰিয় হৈছিল। এই যিটো চিলভা মাইণ্ড কণ্ট্ৰল মেথড, ইয়াত আচলতে কেৱল মেমৰি বুলিয়েই নহয় আমাৰ সৃষ্টিশীলতা, আমাৰ জীৱনটো কেনেকৈ আমি হেপিলি পাৰ কৰিব পাৰোঁ, লগতে আমি যিটো সোনকালে কেনেকৈ শিকিব পাৰোঁ, গোটেইকেইটা বস্তুৰ ওপৰত ফ'কাছ কৰা হৈছিল। এই গোটেই কোৰ্চটোৰ মূল যিটো ভেটিটো সেইটোৱে হৈছে যে আলফা ষ্টেট অফ লাৰ্ণিং। আলফা মানে আমাৰ মগজুত উৎপন্ন হোৱা ব্ৰেইন ৱেভবিলাকৰ এটা 4টা ব্ৰেইন ৱেভ আছে, তাৰ এটা হ'ল আলফা ব্ৰেইন ৱেভ। আৰু এই ৱেভটো কি হয়, ইয়াৰ যিটো ফ্ৰিকুৱেঞ্চি সেইটো হ'ল আমাৰ প্ৰতি ছেকেণ্ডত 8-12 ইয়াৰ ফ্ৰিকুৱেঞ্চি থাকে। আৰু যিমানে বেছি আলফা ষ্টেটত থাকিব মানুহজন, তেওঁ সিমানে কি হয় সেই মেমৰি বা যিকোনো সমস্যাবিলাকক তেওঁ সহজে বস্তুটোৰ লগত মোকাবিলা কৰিব পাৰে। আমি সাধাৰণতে যদি পঢ়াৰ আগতে, ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ আগত যদি আলফা ষ্টেট অফ মাইণ্ডৰ সেই অৱস্থাত প্ৰৱেশ কৰি লয়, তেওঁলোকৰ যিটো গ্ৰহণ ক্ষমতা সেইটো বৃদ্ধি হয় আৰু তেওঁলোকৰ মনত ৰখা ক্ষমতা বৃদ্ধি হয়। আচলতে কিছুমান প্ৰেক্টিচৰ দ্বাৰা এইটো সম্ভৱ হয় আলফা ষ্টেট অফ অৱস্থালৈ যোৱাটো। আৰু সেইকাৰণে চিলভা মাইণ্ড কণ্ট্ৰল মেথডত এটা হ'ল ৰিলেক্সেশ্যন, ভিজুৱেলাইজেশ্যন আৰু পজিটিভ এফাৰ্মেশ্যন, এই তিনিটা বস্তুৰ ওপৰত গুৰুত্ব দিয়া হৈছে। যিমানে আমি ৰিলেক্স কৰিব পাৰিম, ভিজুৱেলাইজ মানে আমাৰ লক্ষ্যটোক আমি একদম পুৰা কালাৰ বুলি আমি মানসিক চিত্ৰণ বনাব লাগিব আৰু পজিটিভ এফাৰ্মেশ্যন সকলাত্মক বাক্যবিলাক আমি আওৰাব লাগিব। আজি ইয়াতে মই এটা আপোনালোকক সেই কিতাপখনৰে চিলভা মাইণ্ড কণ্ট্ৰল মেথড এখন সৰু কিতাপ, এই কিতাপখনত পোৱা এটা কৌশল যে কেনেকৈ আমি আলফা ষ্টেট অফ মাইণ্ডত আমি প্ৰৱেশ কৰিব পাৰোঁ। তাৰ কাৰণে প্ৰথমে কি কৰিব লাগে, আমাৰ চকুকেইটা আমি বন্ধ কৰি আৰু চকু মণিকেইটা আমি ঠিক এই অংশটোলৈ আমি চাবলৈ চেষ্টা কৰিব লাগে, যে নাকৰ যিটো ওপৰ ভাগ এই বস্তুটো কৰাৰ লগে লগে অট'মেটিকেলি আমাৰ যিটো মগজুৰ আমাৰ যিটো এই চক্ৰ হয়, আমাৰ যিটো আজ্ঞা চক্ৰ, আজ্ঞা চক্ৰ আমাৰ সক্ৰিয় হয় বুলি কোৱা হৈছে, মানে পিনিয়েল গ্ল্যান্ডৰ লগত কানেক্টেড, যে আমি যেতিয়া আমি চকুকেইটা আমি ইয়ালে নিলোঁ, এনেকৈ ৰাখিলোঁ আৰু এতিয়া 2 ছেকেণ্ডৰ মূৰে মূৰে আমি 100-0 আপুনি গণনা আৰম্ভ কৰক, 100, 99, 98 এনেকৈ 0 আহি যাব। মাজতে আপুনি চাব যে আমাৰ আপোনাৰ মনটো যেনি তেনি গুচি যাব, আপুনি 0 নাপাবগৈ, ৰ'দ যাব, তোত যাব, তাক আকৌ ধৰি আনি তাক লাইনত লগাব লাগিব। যেতিয়া আপুনি 100 আপুনি 0 আহিলে, 0 পোৱাৰ লগে লগে আপোনাৰ কি হ'ল, মনৰ ষ্টেটটো সলনি হৈ গৈছে, এতিয়া একদম সম্পূৰ্ণ আপুনি মেডিটেটিভ ষ্টেজত আহি গৈছে, সেইটোৱে হৈছে আলফা ষ্টেট। এইটো ষ্টেটত প্ৰৱেশ কৰাৰ পিছত আপুনি যেতিয়া এইটো পঢ়িব, যিটো আপুনি শিকিব, সেইটো আপোনাৰ খুব সহজে আপোনাৰ বস্তুটো মনে আপোনাৰ অৱচেতন মনত সি সোমাই যায়। আৰু একেৰাহে আপুনি যেতিয়া আপুনি 7 দিন একেৰাহে অভ্যাস কৰিব, তাৰপিছত আপুনি 100 গণনা নকৰিলে হ'ব, তাৰপিছত আপুনি 50 যদি গণনা কৰে 0, তেতিয়া আকৌ আপুনি সেই একে ষ্টেপ পাব। তাৰপিছত ঠিক সেইটো আপুনি একেৰাহে 7 দিন অভ্যাস কৰক। প্ৰথমে আপুনি 100-0 7 দিন অভ্যাস কৰক, তাৰপিছত আপুনি 50-0 7 দিন অভ্যাস কৰক, তাৰপিছত 3 নম্বৰ অৱস্থাত আপুনি 25-0 7 দিন অভ্যাস কৰক। তেনেকৈ আপুনি 21 দিন একেৰাহে অভ্যাস কৰাৰ পিছত, তাৰপিছত আপুনি
যিকোনো মুহূর্ততে আপনি সেইটো অবস্থা উপভোগ করব পারে। আপনি কেবল সহজভাবে বহি আপনি উশাহত মন দিলে আর মনতে আপনি পাঁচৰ পৰা যদি আপনি গণনা আরম্ভ করে দিলে পাঁচ চারি আপনি মুহূর্তের ভিতর সেই আত্মস্থিত মাইণ্ডত আপনি প্রবেশ করব পারে। গতি এইটো আমি যদি সাধারণ কৌশল আমি যদি যিমানে প্রয়োগ করিম আসলে আমি প্রয়োগ করার লগেলগেহে আমি গম পাম বস্তুটো যে কেনেকুৱা হয়। আপনি নকরালেকে আপনি না জানিব আর এই আমি যদি বস্তুটো প্রতি কোয়া হয়েছে নয় যে নলেজ তো পাওয়ার নয় যেটা নলেজ তো অ্যাপ্লাই হব আপনি জানিলে সেটাই আপনাকে কেউ কামত সহায় নকরে আপনি যেটা অ্যাপ্লাই করব তেতিয়াহে কি আপনার সহায় করব। গতি আপনি কৌশল প্রয়োগ করে চক আর ই নিশ্চিতভাবে আপনার লাভান্বিত করব। গতি ধন্যবাদ বন্ধুসকল মানে পরশমণি বরা আশা করছো এই কথাখিনি আপনার উপকৃত করব আর যদি আপনি ভাল পাইছে প্লিজ লাইক করব কমেন্ট করে জানাব কেনে পাইছে মই এনেকৈ আপোনালোকৰ মাজলৈ নতুন নতুন জ্ঞানৰ বতৰা লৈ আহিম। আৰু যিসকল আমাৰ চেনেলত পোন প্ৰথমবাৰৰ বাবে আহিছে প্লিজ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।